everyone, Daisy this side. Welcome or welcome back to my channel. আপোনালোকে যদি ফার্স্ট টাইম ভিডিও চাইছে বা ফার্স্ট টাইম মোৰ চেনেলটোলৈ আহিছে, do subscribe and do like. মোটিভেট কৰি থাকিব যাতে মই নেক্সট ইন ফিউচাৰ বহুত ভাল ভাল টপিকৰ ওপৰত বা ডিফাৰেণ্ট কাইণ্ডছ অফ ভিডিঅ'জ মই আপোনালোকলৈ আগবঢ়াব পাৰোঁ. চ' কিপ মটিভেটিং. আৰু যোনসকলে মোক ছাবস্ক্ৰাইব কৰিছে, থেংক ইউ ছ' মাছ. ইট মিনছ এ লট ফৰ মি. এণ্ড চ' আজিৰ ভিডিঅ'টো মই কিহৰ ওপৰত বনাইছোঁ? আজিৰ ভিডিঅ'টো মই বনাইছোঁ এটা ক'ব পাৰে এটা ডেক'ৰেশ্যনৰ ওপৰত, যিটো হ'ব এটা ছ'ফা স্পেচ ডেক'ৰেশ্যনৰ ওপৰত. ছ'ফা স্পেচ একজেক্টলি নহয়, বাট ছ'ফা যিটো আমি কুশ্যনছখিনি থওঁ, কেনেকৈ এৰেঞ্জ কৰোঁ, বা আমাৰ সকলোৰে চাগে যেতিয়া আমি কুশ্যন কাভাৰ্ছ কিনো, সকলোৰে চাগে দুটা তিনিটা ছেট থাকে. চ' আমি এভৰি টাইমটো গোটেইখিনি ছেট ইউজ নকৰোঁ. চ' যেতিয়া এটা ছেট ইউজ কৰোঁ আৰু যেতিয়া আনখিনি ছেট ৰৈ যায়, তো সেইখিনি এক্সট্ৰা কুশ্যন কাভাৰ দি আমি কেনেকৈ চাম এক্সট্ৰা কালাৰ এড কৰিব পাৰোঁ ছ'ফাখনত, আমি সেইটোকে চাম. চ' মই আজি থিমটো অলপ ব্ৰাইট কালাৰত লৈছোঁ. আপোনালোকে যদি ছাটল কালাৰ ভাল পায়, ছফ্ট কালাৰ ভাল পায়, আপোনালোকে সেইটো ইউজ কৰিব পাৰে. কিন্তু মই অলপ কালাৰ্ছ ভাল পাওঁ, চ' সেইকাৰণে মই অলপ ব্ৰাইট কালাৰ থিমটো লৈছোঁ. চ' লেটছ বিগিন দ্য ভিডিঅ' কৰোঁ. চ' সেই এক্সট্ৰা কুশ্যন কাভাৰ্ছখিনি আমি কেনেকৈ ছেইম টাইম ইউজ কৰিব পাৰোঁ টু এড ছাম কালাৰ্ছ অৰ ছাম লুক টু আৱাৰ ছ'ফা. চ' সেই বস্তুটোৱে চাম. আৰু আজি যিখিনি মই কুশ্যন কাভাৰ্ছ ইউজ কৰিম, সেইখিনি এটা ছেটটোতো মই এমাজনৰ পৰা পাৰচেছ কৰিছোঁ. সেইখিনি মই আপোনালোকক দেখাই দিম এতিয়া. এণ্ড সেইখিনি মই ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম. চ' আপোনালোকে যদি ভাল পায় কুশ্যন কাভাৰ্ছখিনি, আপোনালোকে বাই কৰিব পাৰে. চ' এৰাউণ্ড 250 ছামথিং তেনেকুৱা পৰিছিলে, মই একজেক্টলি মনত নাই. এণ্ড কোৱালিটি অ'কে. 250 ৰুপিজত আপোনালোকেতো বেছি এক্সপেক্টেশ্যনছ ৰাখিব নোৱাৰে. মই এবাৰ ৱাশ্বো কৰিছোঁ এইখিনি কুশ্যন কাভাৰ্ছ. চ' ভাল হয়, ভাইব্ৰেণ্ট হয় কালাৰ্ছখিনি. এণ্ড যোনসকলে ভাইব্ৰেণ্ট কালাৰ্ছ ভাল পায়, চ' সেইসকলৰ কাৰণে এই কুশ্যন কাভাৰ ছেটটো বিৰাটেই ভাল মানে. আৰু কেইটামান যিখিনি এক্সট্ৰা কুশ্যনছ আপোনালোকে কুশ্যন কাভাৰ্ছ দেখিব, সেইখিনি মই লোকেল মাৰ্কেট বা এনেকৈ বিশাল এনেকুৱা পৰা কিনিছিলোঁ. ইজিলি এভেইলেবল পাই যাব. আপোনালোকে যেনেকৈও আপোনালোকে এড কৰিব বিচাৰে, তেনেকৈ আপোনালোকে আপোনালোকৰ ইচ্ছাত বা যিখিনি আপোনালোকৰ এক্সট্ৰা কুশ্যন কাভাৰ আছে, সেইখিনি দিয়ে আপোনালোকে লুক এটা ক্ৰিয়েট কৰিব ট্ৰাই কৰিব. চ' মই জাষ্ট এটা ট্ৰাই কৰিছোঁ. যদি ভাল লাগে ভিডিঅ'টো চাই, তেন্তে এটা লাইক কৰি দিব. চ' এতিয়া মই আপোনালোকক দেখাম মই এমাজনৰ পৰা যিটো কুশ্যন কাভাৰ ছেট পাৰচেছ কৰিছিলোঁ, সেইকেইটা মই এবাৰ দেখাই দিম. এইটো এটা পিংকত, এইটো য়েল্ল', আপোনালোকে ন'টিছ কৰিছে কালাৰ্ছকেইটা কিমান ধুনীয়া, ভাইব্ৰেণ্ট. দেখা মোৰ ফেভৰেট এইটো কুশ্যন কাভাৰ. লিভ চিম্পলি লিখা আছে আৰু ইমান মৰম লাগে কুশ্যন কাভাৰটো. চ' এইখিনি আছিল কুশ্যন কাভাৰ যিখিনি মই এমাজনৰ পৰা পাৰচেছ কৰিছোঁ. হোপছ আপোনালোকৰ ভাল লাগিছে. মোৰতো বিৰাট ভাল লাগে এই ছেটটো. চ' আপোনালোকৰ যদি ভাল লাগে, আপোনালোকক মই ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম, আপোনালোকে বাই কৰিব পাৰিব. চ' ব'লকচোন এতিয়া চাওঁ আমি এইখিনি কেনেকৈ ইউজ কৰোঁ, আমাৰ ছ'ফাত আমি কেনেকৈ প্লেচ কৰোঁ, কি কৰোঁ. ব'লক চাই থাকক গোটেই প্লিজ ডু ৱাচ দ্য ফুল ভিডিঅ' এণ্ড আপোনালোকে চাই থাকক গোটেই ভিডিঅ'টো মই কেনেকৈ কি কৰি কেনেকৈ প্লেচ কৰোঁ, বা এক্সট্ৰা কুশ্যন কাভাৰ্ছখিনি মই কেনেকৈ ইউজ কৰোঁ এডিশ্যনেল কালাৰ এড কৰিবৰ কাৰণে. চ' লেটছ বিগিন দ্য ভিডিঅ'. মই ইয়াতে বেছটো হোৱাইট লৈছোঁ, বিকজ আপোনালোকে গম পাইছেই মই কুশ্যন কাভাৰ্ছখিনি চব ব্ৰাইট কালাৰ্ছ. চ' বেছটো হোৱাইট ৰাখিছোঁ. এইখিনি কুশ্যন কাভাৰ্ছ 16x16 ইঞ্চৰ. মই যেনেকুৱা আছে মই তেনেকেই এটা লুক ক্ৰিয়েট কৰিব ট্ৰাই কৰিছোঁ. আপোনালোকেও আপোনালোকৰ কুশ্যন কাভাৰ এক্সট্ৰা আছে, সেইখিনি দিয়ে লুক ক্ৰিয়েট কৰিব ট্ৰাই কৰিব. এক্সট্ৰাকৈ কিনিবলগীয়া একো নাই. ইচ্ছা কৰিলে আপোনালোকে এক্সট্ৰাকৈ কিনি ল'ব পাৰে কালাৰ্ছখিনি মিলাই.
ইয়াতে এটা কথা কৈ দিওঁ যদি আপোনালোকৰ অলপো মোৰ ভিডিঅ'টো ভাল লাগিছে ডু ছাবস্ক্ৰাইব এণ্ড ডু লাইক কিয় কাৰণে ময়ো মটিভেট হৈ থাকিম আগলৈ আৰু ডিফাৰেণ্ট কাইণ্ডছ অফ ভিডিঅ' আনিবৰ কাৰণে চ' হোপছো আপোনালোকৰ ভাল লাগে আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যিটো বেল বাটন আছে সেইটো ক্লিক কৰি দিব যাতে আপোনালোকে নটিফাইড হয় যেতিয়াও মই নতুন নতুন ভিডিঅ'জ আপলোড কৰি থাকোঁ চ' গোটেই ভিডিঅ'টো চাব নাপাহৰিব এইটো এটা DIY কেটল বনাইছিলোঁ মই সেইখিনি মই ৰেকৰ্ড কৰা হোৱা নাছিলে চ' ইন ফিউচাৰ মই আকৌ বনালে মই আপোনালোকক চিয়'ৰ দেখাম